Dispur Bidhagabahot Agoton, Bolin Setier Bidhagabahot Marpi, Tezer Rangoli, Bolin Setier Bidhagabah, Bonjit Guhainama as a beauty of Jutaman Hose. Punazanai Guru Topokobor, Dispur Bidhagabahot Marpito Hotra Hongorito Hose, Hodier Bidhag, Bolin Setier Abah, Tezer Rangoli Hose Marpito Follot. Hotra Hongorito is a Bidhagabahot, Dispur Bidhagabahot Agoton, Bolin Setier Bidhagabahot Marpitlake, Follot Tezer Rangoli Hoy Bolin Setier Bidhag Abah. বঞ্জিত গুহাই নামৰ এজনৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে মারপিট কৰাৰ এই পুনৰ জনায়েছো হদিয়াৰ বিধায়ক বলিন চেতিয়াৰ বিধায়গাবাহন মারপিটৰ ঘটনা সংঘটিত হৈছে বঞ্জিত গুহাই নামৰ এজনৰ বিৰুদ্ধে মারপিট কৰাৰ অভিযোগ উত্থাপন হৈছে তেজৰ ৰাঙলি হৈছে বিধায়গাবাহ ঘটনা সন্দৰ্ভত অধিক জনাব জ্যেষ্ঠ সাংবাদিক ধ্ৰুব জ্যোতি বৰাই ধ্ৰুব নিশ্চয়কৈ চাওক কিছু সময় পূৰ্বে এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে দিশপুৰ বিধায়ক আবাস চৌহদত আৰু বলিন চেতিয়াৰ যিটো ফ্লেট আছে আচলতে সেই ফ্লেটতে ঘটনাটো সংঘটিত হৈছে এটা পছন্দ আৱাজ শুনা পোৱা গৈছিল আৰু তাৰ পিছতে যেতিয়া আমি সেই স্থানত উপস্থিত হৈছো এজন লোকক আচলতে ৰাঙলি হৈ থকা অৱস্থাত হস্পিটেলৰ কাৰণে লৈ অহা হৈছে আৰু প্ৰথম অৱস্থাত যিজন লোকে লৈ আহিছিল তেওঁ গোটেই ঘটনাটো কথা কৈছে যে তেওঁ পৰিলে বুলি প্ৰথম অৱস্থাত ঘটনাটো গাব দিব বিচাৰিছিল কিন্তু যেতিয়া আমি গোটেই ঘটনাটো জানিব বিচাৰিলো তাৰ পিছতে তেতিয়া দেখা পোৱা গল যে তেওঁ ইতিমধ্যে যিগৰাকী ব্যক্তি আচলতে তেজেৰে ৰাঙলি হৈছে বা যিগৰাকী ব্যক্তিক আঘাত কৰা হৈছিলে পছন্দ মূৰত যথেষ্ট তেওঁক আঘাত কৰা হৈছে তেওঁ কিন্তু তেতিয়া স্বীকাৰ কৰিছে গোটেই ঘটনাটো যে তেওঁক এতিয়া বৰ্তমান চিকিৎসালয়ত লৈ অহা হৈছে কিন্তু কাজিয়াখন কিহৰ কাৰণে লাগিলে সেই কথাটো বৰ্তমানো এতিয়ালৈকে স্পষ্ট হোৱা নাই কিন্তু এটা কথা যিগৰাকী ব্যক্তিয়ে এই লোকজনক লৈ আহিছে চিকিৎসালয়লৈ তেওঁ কিন্তু প্ৰথম অৱস্থাত ঘটনাটো সম্পূৰ্ণৰূপে গাব দিয়াৰ কাৰণে চেষ্টা কৰিছিল তেওঁ যদিও প্ৰহাৰ কৰা হৈছিল কিন্তু তাৰ বিপৰীতে তেওঁক পুলিশে বা তেওঁ নিজে আঘাত পাইছে বুলিহে তেওঁ দাবী কৰা পৰিলক্ষিত হৈছিল কিন্তু যেতিয়া আমি সকলোৱে ঘটনাটো সুধিলো যে কিহৰ কাৰণে হৈছে তেতিয়া কিন্তু যিগৰাকী ব্যক্তিয়ে আঘাত পাইছে সেই ব্যক্তিগৰাকীয়ে স্পষ্টকৈ কৈছে যে তেওঁক ৰদেৰে মূৰত প্ৰহাৰ কৰা হৈছে আৰু কি কাৰণে প্ৰহাৰ কৰা হ'ল সেই ঘটনাটো এতিয়ালৈকে তেওঁলোকে জানিব পৰা হোৱা নাই কাৰণ বৰ্তমান তেওঁলোকক তেওঁক চিকিৎসা প্ৰদান কৰি থকা হৈছে দিশপুৰ বিধায়ক আবাস চৌহদৰ যিখন হস্পিটেল আছে তেওঁক ইতিমধ্যে সেই চিকিৎসা প্ৰদান কৰি থকা হৈছে গতিকে পৰৱৰ্তী সময়ত আমি জানিবলৈ আৰু চেষ্টা কৰিম গোটেই ঘটনাটো কি কিন্তু এটা কথা যে কিছু এটা পছন্দ আৱাজ হৈছিল কিছু তৰ্কাতৰ্কিৰ পাছতে সেই ব্যক্তিগৰাকীক ৰদেৰে প্ৰহাৰ কৰা হৈছে আৰু বহুত বেয়াকৈ প্ৰহাৰ কৰা হৈছে আৰু যিটো ঘটনাই বৰ্তমান বিধায়ক আবাস চৌহদত এটা চাঞ্চল্যৰ সৃষ্টি কৰিছে ঘটনা সংঘটিত হোৱাৰ সময়ত বিধায়ক বলিন চেতিয়া উপস্থিত আছিল নে তেওঁৰ আৱাসত বিধায়ক বলিন চেতিয়া আমি এটা প্ৰথম অৱস্থাত যেতিয়া ঘটনাটো পোহৰলৈ আহিছে আমি বিধায়ক বলিন চেতিয়াৰ আৱাসলৈ বা যিটো ফ্লেটত থাকে তালৈ আমি গৈছো গতিকে আমি কলিং বেল বজাইছো কিন্তু কলিং আমি যেতিয়া সেই তাত ফ্লেটটোত প্ৰৱেশ কৰিছো তাত প্ৰথম অৱস্থাত আপুনি এজন যিকোনো ব্যক্তি দেখিলে আচলতে আপুনি আচৰিত হৈ পৰিব কাৰণ গোটেই ফ্লেটটো তেজেৰে ৰাঙলি হৈ আছে কোন নাই আমি কলিং বেল বহুবাৰ তাত বজোৱাবৰ কাৰণে চেষ্টা কৰিছিলোঁ বা কোনোবা আছে নে নাই আমি গোটেই জানিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু সেই ফ্লেটটোৰ ভিতৰৰ পৰা কোনো ধৰণৰ সঁহাৰি পোৱা নগ'ল আৰু মাত্ৰ দুগৰাকী ব্যক্তিকে আমি দেখিছোঁ আৰু সেই দুয়োগৰাকী ব্যক্তি এগৰাকীয়ে চিকিৎসালয়লৈ লৈ আহিছে সেই ব্যক্তিজনক আৰু ঘটনাটো কি কিহৰ কাৰণে হ'ল সেই কথাটো বৰ্তমান সময়তো জানিব পৰা হোৱা নাই আৰু যি আমি আৰু এটা কথা এই মুহূৰ্তত জনাব বিচাৰিছো নীলোৎপল যে যিগৰাকী ব্যক্তিক প্ৰহাৰ কৰা হৈছে তেওঁ আচলতে ভাত ৰান্ধনি বুলি আমি জানিব পাৰিছো বলিন চেতিয়া ফ্লেটত থাকে তেওঁ বলিন চেতিয়াৰ যিটো বিধায়কগৰাকীৰ তেওঁ ভাত ৰান্ধনি বুলি আমি জানিব পাৰিছো আৰু কোনে প্ৰহাৰ কৰিলে সেইটো সঞ্জীৱ বুলি আপোনালোকে ইতিমধ্যে কৈছো সঞ্জীৱ গোহাঁই নামৰ এগৰাকী ব্যক্তিয়ে প্ৰহাৰ কৰিছে বুলি কৈছে আৰু তেওঁ হৈছে শদিয়া সমষ্টিৰ ল'ৰা বলিন চেতিয়া সমষ্টিৰ ল'ৰা তেওঁ ভাত ৰান্ধনি হিচাপে কৰ্মৰত আছিল বলিন চেতিয়াৰ আৰু তাতে হয়তো তেওঁলোক বলিন চেতিয়া উপস্থিত আছেনে নাই এই মুহূৰ্তত আমি জানিব পৰা নাই কিন্তু ঘটনা যিটো সংঘটিত হৈ গ'ল আমি দেখিছোঁ এই দৃশ্যাংশত কি হয় ৰক্তাক্ত লোকজনক লৈ যোৱা হৈছে চিকিৎসালয়লৈ আৰক্ষী উপস্থিত হৈছে তদন্ত কৰিছে বৰ্তমান সময়লৈকে ইয়াত আৰক্ষী উপস্থিত হোৱা নাই গোটেই বিষয়টো আমাৰ দুই এজন সাংবাদিকে ইতিমধ্যে আৰক্ষীৰ সৈতে যোগাযোগ কৰিছে গোটেই বিষয়টো অৱগত কৰিবৰ কাৰণে পৰৱৰ্তী সময়ত হয়তো আৰক্ষী উপস্থিত হ'ব কিন্তু যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনাটোৱে বিধায়ক আবাস চৌহদত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে নীলোৎপল ঘটনাটো কিমান সময় পূৰ্বৰ কিছু সময় পূৰ্বে 5 মিনিটো হোৱা নাই সেই ঘটনাটো ইতিমধ্যে তেওঁক চিকিৎসা প্ৰদান কৰি থকা হৈছে আমি তাৎক্ষণিকভাৱে সেই লগালগ ভিজুৱেল আমি সংগ্ৰহ কৰিছোঁ আৰু গোটেই ঘটনাটোৰ কাৰণে আমি যিসকল যিজন লোকে প্ৰথমতে গাব দিবৰ কাৰণে চেষ্টা কৰিছিল সেই লোকজনকো আমি কিছু এক প্ৰকাৰ তেওঁক প্ৰশ্ন কৰা হৈছিল যে কিয় আপুনি ঘটনাটো গাব দিবৰ কাৰণে চেষ্টা কৰিছে কিয় আপুনি পৰিছে বুলি কৈছে ৰদেৰে প্ৰহাৰ কৰাৰ পিছত কিয় আপুনি পৰিছে বুলি কৈছে তেতিয়া এনেকুৱা ধৰণৰ যেতিয়া প্ৰশ্ন আমি কৰিলোঁ তাৰপিছত তেওঁ স্পষ্টকৈ ক'লে যে তেওঁক প্ৰহাৰ কৰা হৈছিল কিন্তু কি কাৰণে হৈছে সেই গোটেই বিষয়বিলাক বা কি কাৰণে প্ৰহাৰ কৰা হ'ল সেয়া এতিয়াও স্পষ্ট হোৱা নাই
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।